বহিৰাজ্যত কামৰ সন্ধানত গৈ সন্ধানহীন হৈছে গহপুৰ বাগৰ পথাৰৰ এগৰাকী যুৱক। মই পৰিয়ালটিৰ বাসগৃহত উপস্থিত আছোঁ, কিয়নো পৰিয়ালটি শোকত ভাগি পৰিছে। কিয়নো বাংগালোৰলৈ গৈছিল কাম বিচাৰি, আৰু তাত তাৰ পাছতেই যি ট্ৰেইন ষ্টেচন বিশাখাপট্টনম, তাত ট্ৰেইন ৰখাইছিল আৰু চাহ খাবলৈ নামি গৈছিল, আৰু তাৰ পাছত ট্ৰেইন এৰি দিলে, আৰু তেতিয়াৰ পৰাই যুৱকগৰাকী নিৰুদ্দেশ হৈ আছে এই মুহূৰ্তলৈকে। পৰিয়ালৰ লোকসকল আছে, দেউতাক আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। আৰক্ষীক জনাইছে নাই? আৰক্ষীক জনোৱা হৈছে, হয়, আৰক্ষীক জনোৱা হৈছে, গহপুৰ আৰক্ষীক জনোৱা হৈছে, আৰু গহপুৰ আৰক্ষীয়ে কৈছে আমি তদন্ত কৰিম বাৰু। নাম কি আছিলে? যাদৱ দাস। যাদৱ দাস কাৰ লগত গৈছিল আৰু কিয় নামিলে ষ্টেচনত? এতিয়া সেই কথাটো মই নাজানো আৰু। তেওঁলোকে কৈছে কি যে লগৰকেইজনে কৈছে কি যে চাহ খাওঁ বুলি নামিছে। লগৰকেইজন কৈ আছিল আপোনাৰ গাঁৱৰ? আমাৰ গাঁৱৰে আছিলে। সেই লগৰকেইজনে মানে চাইছে, মানুহটো অহা নাই, তেনেকুৱা ট্ৰেইন এৰি দিলেই, ট্ৰেইন এৰি দিলে। আৰু এতিয়া লগৰকেইটাও ইফালে সিফালে চাইছে আৰু ট্ৰেইন এৰি দিলে, আৰু মানুহজন নাই। ফোন নাছিলে আপোনাৰ ল'ৰাটো? ফোন নাছিলে, ফোন নাছিলে। আৰু তাৰপিছত কথাটো এনেকুৱা হ'ল, যেতিয়া ল'ৰাটো সিহঁতৰ লগৰকেইটাৰ পৰা মনে ধৰিলে যে ল'ৰাটো থাকি গ'ল, ই কিবা হ'ব, গতিকে ঘৰলৈ জনাওঁ, ঘৰলৈ আমাক জনাইছে, তাৰপাছত আপোনালোকে গম পাইছে। হয় হয়, তেওঁৰ যিজন যুৱক সন্ধানী হৈছে, তেওঁৰ পত্নী আছে, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকে কিবা যোগাযোগ কৰিছে নেকি? কেনেকৈ কি হ'ল কথাটো? ঘৰৰ পৰা বেংগলৰলৈ যাওঁ বুলি কৈছে, বাটতে নাইকিয়া হৈছে বুলি খবৰ দিছে, আমি শুনিছোঁ বাৰু কথাটো। নিশ্চয় এনেদৰে গাঁৱৰ যথেষ্ট লোকো আছে। আৰু বহিৰাজ্যলৈ যিহেতু গৈছিল কাম বিচাৰি গৈছিল তেওঁ, আৰু তাৰ পাছত বিশাখাপট্টনম যি ৰেলৱে ষ্টেচন আছে তাত নামিলে, লগৰ গাঁৱৰ লগৰ সৈতে তেওঁ গৈছিলে, লগৰ সমনীয়াৰ সৈতে গৈছিলে, তাৰপাছত তেওঁ নামি গৈছিল চাহ খাবলৈ বুলি, আৰু তাৰপাছতে ট্ৰেইন এৰি দিলে। আৰু তাৰ পাছৰ পৰাই কিন্তু তেওঁ নিৰুদ্দেশ হৈ থকাৰ কথা আমি পোহৰলৈ আহিছোঁ। এতিয়া আপোনাৰ ওচৰলৈ আহিছোঁ গাঁওবাসী হিচাপে। ধন্যবাদ। মই গাঁওবাসী হিচাপে জানো যে 17 তাৰিখৰ দিনা তেওঁলোক গহপুৰৰ পৰা গুৱাহাটী গৈছিলে কামৰ সন্ধানত। গুৱাহাটীৰ পৰা ৰাতিপুৱা উঠিলে বাংগালোৰ গাড়ীত গৈ আছিল, হঠাৎ আমি এটা খবৰ পালোঁ যে বিশাখাপট্টনমত নামিছিলে, নামি তেওঁ চাহ খাবলৈ নামিছিলে নেকি সম্ভৱ, চাহ খাই হ'ল নেখোল নাজানো, লগৰ ল'ৰাৰ লগত গৈছিলে, লগৰকেইটাই দেখিলে যে তেওঁ নাই, ৰেল এৰি দিলে। আৰু তেতিয়াই তেওঁ লগত যোৱা কেইজনে ঘৰলৈ ফোন কৰিলে যে যাদৱ দাস নাই, আৰু তেতিয়াৰ পৰা এতিয়ালৈকে কোনো কোনো ঘটনা পোৱা নাই, কোনো গম পোৱা নাই, আৰু শেষত গৈ পেলাই এতিয়া আপোনালোকৰ আচৰিলৈ ল'ৰাটো উলিয়াই দিব বুলি আশা কৰিছোঁ। নিশ্চয়। আৰু এনেদৰে এতিয়া যথেষ্ট চিন্তাত পৰিছে পৰিয়ালটো, কাৰণ একমাত্ৰ উপাৰ্জনকাৰী আছিল যুৱকজন, আৰু সেই উদ্দেশ্যে তেওঁ দুপইচা উপাৰ্জন কৰিবলৈ বহিৰাজ্যলৈ ঢাপলি মেলিছিল, আৰু তাৰ পাছত এতিয়া এনেদৰে সন্ধানহীন হৈ থকা ঘটনাই চিন্তিত কৰি তুলিছে এই পৰিয়ালটিক।